কেতিয়া ভাবিছিল নে রাজ পলিটিক্যাল থিওরাম বা পলিটিক্যাল ফর্মুলা এটার প্রবর্তক আপনি হব বা আবিষ্কার করব ফর্মুলার গুড়ি ফর্মুলার গুড়ি তো পিজস মডেল তো আবিষ্কার করার আরম্ভনি তো পিজস বিজেপিলে যোৱা এটা কারণ কংগ্রেসৰ পৰা আঁতৰি অহাৰ কাৰণ কংগ্ৰেছক ইউডিএফৰ প্ৰয়োজনীয়তা আছে কেতিয়াও আছে এডিএফৰ প্ৰয়োজন নহ'লে নগাঁৱতো সাংসদেও জিকিব নোৱাৰে ভূপেন বৰা ডাঙৰীয়াই সবল নেতৃত্ব আগবঢ়াব পৰা নাই কংগ্ৰেছত নাই পৰা সম্পূৰ্ণ ব্যৰ্থ কংগ্ৰেছ শাখাৰ হৈ যোৱা কাৰণতে হ'ল ভূপেন বৰা ভূপেন বৰাৰ মই মতালি উদ্ভৱ কিছুমান চিন্তা বিধানসভাৰ মজিয়াত যদি আপুনি একেলগে কংগ্ৰেছৰ কেইজনমান নেতাৰ সৈতে থিয় হ'বলগীয়া হয় কোনকেইজন নেতাৰ লগ সৈতে আপুনি থিয় হ'ব নিবিচাৰিব বসন্ত দা কমলাক্ষ সিদ্দিক দা শ্যামন্ত দা খাৰ হৈ ভাল পাম আজি নিশা 7:50 মিনিটত